নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম আই পি এলৰ এলিমিনেটৰ মেটচখন অনুষ্ঠিত হ'বলৈ গৈ আছে এল এছ জি আৰু আৰ চি বিৰ মাজত কোনে জিকিব এইখন মেটচ সেই বিষয়ে আজি আমি অলপ বিশ্লেষণ দাঙি ধৰিবলৈ বিচাৰিম দুয়োটা প্ৰায় সমান সমান টীম বুলি ক'ব বিচাৰিম ফিফটি ফিফটি টীম বুলি ক'ব বিচাৰিম টীমকেইটা চালে এনেকুৱা লাগে যে কোনটো জিকিব ঘপকৈ কৈ দিয়াটো সঠিক নহ'ব তেনেকুৱা ধৰণৰ লাগে কাৰণ ফিফটি ফিফটিৰ নিচিনা দেখা পাইছোঁ মোৰ দৃষ্টিত আৰু দুয়োটা টীমলৈ যদি চাই বহুত মাৰ ধাৰ কৰা মানুহ আছে বহুত হিটাৰ আছে আৰু ষ্টেবিলিটি দিয়া মানুহ কম আছে ৰখোৱা মানুহ কিন্তু কম আছে মাৰ ধাৰ কৰা মানুহ বহুত বেছিয়ে আছে দুয়োটা টীমৰ ক্ষেত্ৰতে যদি আপোনালোকে মধ্যক্ৰমটো চাবলৈ যায় দুয়োটা টীমতে মাৰ ধাৰ কৰা মানুহ আছে ওপৰত অলপ ৰখোৱা মানুহ আছে বাৰু দুজন এজন কিন্তু মাৰ ধাৰ কৰা মানুহৰ পৰিমাণ বেছি সেইবাবে এইখন খেলত বহুত ৰান হোৱাৰো সম্ভাৱনা আছে এতিয়া আমি প্ৰথমতে এল এছ জি টিমটোৰ কথা ক'বলৈ যাওঁ এল এছ জি টিমৰ প্ৰথম অ'পেনিং কৰে কিউ ডি কে কুইণ্টন ডিকক আৰু অধিনায়ক কে এল ৰাহুলে দুয়োজন যদি চলি যাবলৈ হয় আপোনালোকে কে কে আৰৰ লগত যিখন মেটচ অনুষ্ঠিত হৈছিলে দেখিছিলে যে দুশ দহ ৰাণৰ পাৰ্টনাৰশ্বিপ কৰি দিলে আউট নোহোৱাকৈ গতিকে ৰেকৰ্ড পাৰ্টনাৰশ্বিপ কৰিব পৰা দুজন প্লেয়াৰ বহুত উচ্চ সাপৰ তেওঁলোক প্লেয়াৰ উচ্চ নাম থকা প্লেয়াৰ গতিকে দুজনটো বাদ দিয়ক এজনো যদি কেনেবাকৈ চলি যাবলৈ হয় এই দুজনৰ ভিতৰত তেতিয়া তেওঁলোকৰ স্ক'ৰ ডাঙৰ হ'ব টাৰ্গেট চেছ কৰাৰ ক্ষেত্ৰতে হওক বা টাৰ্গেট দিয়াৰ ক্ষেত্ৰতে হওক কোনোবা এজনে যদি ডাঙৰ স্ক'ৰ কৰিবলৈ হয় ষাঠি সত্তৰ আশী নব্বৈ বা এশ এনেকুৱা ধৰণৰ যদি স্ক'ৰ কৰিবলৈ হয় চলি পেলাই এজন তেওঁ তেতিয়া তেওঁলোকৰ কাৰণে সেইটো ভাল হয় আৰু দুয়োজনে দীঘলীয়া খেলিব পৰা ক্ষমতা আছে গতিকে সেইটো এটা প্লাছ পইণ্ট তেওঁলোকৰ আৰু দুয়োজনে খেলখন ৰখায়ো খেলিব পাৰে আৰু মাজে মাজে এটেকিঙো কৰিব পাৰে গতিকে সেইটো এলাৰ্জিৰ কাৰণে ভাল দিশ নেক্সট যদি আমি ক'বলৈ যাওঁ হুদা হুদায়েতো এইবাৰ ছিজনটো কি কৈছোঁ ভালেই গৈছে হুদাৰ কাৰণে দীপক হুদাৰ বাবে আৰু সেইবাবে ভাৰতীয় টীমতো তেওঁৰ চিলেকশ্যন হোৱা দেখা গৈছে চ' হুদায়ো প্ৰয়োজনত ভাল খেলে সুদায়ো ভাল অৱদানে দিয়ে সেই ৰসুৱা কামটো কিন্তু সুদায় কৰিব পাৰে মাজত খেলখনত ষ্টেবিলিটি দিব পাৰে যদি ওপৰত উইকেট যায় নেক্সট যদি আমি ক'বলৈ যাওঁ সোণাল পাণ্ডিয়া যদি কোনো কোনো কোনোজনেই ভাল নেখেলে ওপৰত যদি গোটেইখিনি আউট হৈ যায় তেতিয়া গোটেই দায়িত্বটো কুণাল পাণ্ডে আৰু সুধাৰ ওপৰতে পৰি যায় মাজত খেলখন বচোৱাৰ ক্ষেত্ৰত গতিকে কুণাল পাণ্ডিয়াৰ ক্ষেত্ৰত আমি দেখিছিলোঁ যে স্পিন বলিং অ'কে কৰিছে আৰু কেতিয়াবা কেতিয়াবা দুই এটা ভাল ইনিঙো খেলা দেখা গৈছে চ' কুণাল পাণ্ডিয়াৰ ক্ষেত্ৰতো মাজত ষ্টেবিলিটি দিয়াৰ মাজত খেলখন ধৰি ৰখাৰ বহুত এটা দায়িত্ব থাকিব গুৰু দায়িত্ব বুলি ক'ব লাগিব যদিহে ওপৰত ফেইল হ'বলৈ হয় টপ অৰ্ডাৰ তেতিয়া মিডিল অৰ্ডাৰত থাকিব তেওঁৰ ওপৰত দায়িত্ব আয়ুস বাদনী থ্ৰী ছিক্সটি ডিগ্ৰী শ্বৰ্ট খেলে বুলি কোৱা হয় আয়ুষ বাদনীক আৰু নতুন প্লেয়াৰ ইমান দায়িত্ব নাথাকিব তেখেতৰ ওপৰত যদিও যদিও আয়ুস বাদনীয়ে প্ৰথম অৱস্থাত বহুত ভাল মানে খেল দেখুৱাইছিলে চ' আয়ুস বাদনীয়েও সেই তেনেদৰে খেল ধৰিব পৰা ক্ষমতা ৰাখে যদিও এজটো কম হৈ আছে আয়ুষ বাদনীৰ তথাপিও তথাপিও আয়ুস বাদনীৰ ওপৰত আশা কৰিব ডাঙৰ মেটচ হিচাপে এল এছ জিৰ সমৰ্থকসকলে আশা কৰিব যে আয়ুস বাদনীও ভাল প্ৰদৰ্শন কৰক তেনেদৰে আশা কৰিব য়ং প্লেয়াৰ হিচাপে নেক্সট যদি আমি ক'বলৈ যাওঁ মাৰ্কাছ টইনিছ মাৰ ধাৰৰ ধান্দাত থাকে এনি টাইম মাৰ্কাছ টইনিছৰ ওপৰত ইমান আশা কৰিব নোৱাৰি কিন্তু যিদিনা বেটত লাগে ক'বতো নালাগে কেনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰে হিটাৰ হয় এনি টাইম মৰাৰ ধান্দাত থাকে ঠিক সেইদৰে জেচন হোল্ডাৰৰ যদি কথা ক'বলৈ যাওঁ বলিং ভাল কৰে লগতে তেখেতো হিটাৰ মৰাৰ ধান্দাত থাকে গতিকে ইমান বেছি এওঁলোকৰ ওপৰত আশা কৰিব নোৱাৰি কিন্তু তেওঁলোকৰ বেটত লাগিলে লাগিলে নালাগিলে নাই তেনেকুৱা ধৰণৰ প্লেয়াৰ আয়ুস বাদনি ষ্টৈনিছ চ' তেনেকুৱা ধৰণৰ প্লেয়াৰ মানে ৰসোৱাৰ ধান্দা নাই তেওঁলোকে এনিটাইম হিটিঙৰ ধান্দাতহে আহিব নেক্সট যদি আমি ক'বলৈ যাওঁ বলাৰৰ কথা আভেজ খান আভেজ খানৰ ছিজনটো যদি আছে আপোনালোকে কোনোবাদিনাখন বহুত ভাল খেলিছে কোনোবাদিনাখন বহুত পিটনো খাইছে চ' তেনেকুৱা ধৰণৰ হৈছে এল এ জি সমৰ্থকসকলে আশা কৰিব যে এইখন খেলৰ ক্ষেত্ৰত তেওঁ ভাল কৰক ঠিক সেইদৰে আমি যদি ক'বলৈ যাওঁ যাওঁ মহোচিন খান মহোচিন খানৰো এইবাৰ ছিজনটো ভালেই গৈছে শেষৰ ফালে তেখেতে যিকেইটা চান্স পাইছিলে ভালেই অৱদান দিছে আউট কৰিছে উইকেট লৈছে আভেছে উইকেট লৈছে কিন্তু মাজে মাজে কেতিয়াবা কেতিয়াবা কোনোবা এখন মেটচ এনেকুৱা আহিছে যে মৌচিন আভেজ দুয়োজনেই মানে বহুত ৰাণ খৰচ কৰা দেখা যায় চ' সেইটো বেয়া কথা ৰবি বিষ্ণুই ডাঙৰ প্লেয়াৰ সেইটো হয়েই কিন্তু এইবাৰ ইমান বেছি উইকেট ল'বলৈ সক্ষম হোৱা নাই বহুত তিনিটা চাৰিটাকৈ কিন্তু তথাপিতো তথাপিতো ডাঙৰ মেটচ হিচাপে তেখেতৰ ওপৰতো আশা কৰিব নেক্সট যদি আমি ক'বলৈ যাওঁ দুষ্মন্ত চমীৰা ছমীৰাও ভাল বলিঙে কৰি আছে চ' মেইনলি এওঁলোকৰ বলিঙৰ ক্ষেত্ৰত যদি চাবলৈ যোৱা হয় চ' বলিংটো এভাৰেজ আছে কিন্তু ইমানো বেষ্ট নহয় বেটিংটোহে তেওঁলোকৰ বহুত বেছি বুলি ক'ব বিচাৰিম বেটিঙত বহুত ডাঙৰ ডাঙৰ অলৰাউণ্ডাৰ আছে ডাঙৰ ডাঙৰ হিটিং কৰিব পৰা বেটাৰ আছে কিন্তু সেই ৰখাব পৰা মানুহো আছে নথকা নহয় হুদা কুণাল আছে আয়ুস আছে আয়ুস বাদনী চ' এটা ভাল টীম বুলি ক'ব লাগিব আৰু কেনেদৰে তেওঁলোকে বস্তু কথাখিনি মানে কাৰ্যকৰী কৰে সেইটোহে এতিয়া মেইন হ'ব ডাঙৰ খেলখনত কেনেদৰে প্ৰেছাৰ হেণ্ডেল কৰে কেনেদৰে খেলখন মাজত ৰখাব পাৰে সেইটোৱে মেইন কথা হিটাৰ বহুত আছে হিটাৰসকলেতো মাৰিবলৈ চাব হিটাৰসকলেতো ৰখোৱাৰ ধান্দাত ইমান নাথাকিব তথাপিতো এই টিমটো জিকাৰ দাবীদাৰ হয় এইখন খেল জিকাৰ দাবীদাৰ হয় বুলি মই ক'ব বিচাৰিম ঠিক সেইদৰে আমি যদি ক'বলৈ যাওঁ আৰ চি বি টিমটোৰ কথা আৰ চি বি টিমটো কিন্তু দাবীদাৰ হয় প্ৰবল দাবীদাৰ হয় আৰু মই প্ৰায় একেধৰণৰ টীম বুলিয়ে ক'ব বিচাৰিম তেওঁলোকৰো বহুত ইটাৰ্ট আছে প্ৰথমতে যদি আমি ক'বলৈ যাওঁ ফাষ্ট ডু প্লেচিছ আৰু বিৰাট কোহলি এই দুয়োজনৰ ওপৰত বহুত বেছিয়ে গভীৰভাৱে নিৰ্ভৰ কৰে টিমটো ফাষ্ট ডু প্লেচিছে যদি ডাঙৰ ইনিং খেলি দিয়ে তেতিয়া তেওঁলোকৰ টীমটোৱে এশ নব্বৈ দুশ টাৰ্গেট পাৰ কৰি দিব পাৰে বা সিমান ৰান কৰিব পাৰে প্ৰথম বেটিং কৰি হ'লেও চ' ডুপ্লেচিছৰ ওপৰত গুৰু দায়িত্ব আছে বুলি ক'ব লাগিব ডুপ্লেচিছ আৰু কোহলি এই দুয়োজনে যেতিয়াই ৰাণ কৰে তেওঁলোকৰ ৰাণ হোৱা দেখা যায় ঠিক সেইদৰে আমি যদি ক'বলৈ যাওঁ তেওঁলোকৰ তেওঁলোকৰ গ্লেন মেক্সুৱেল আছে গ্লেন মেক্সুৱেলাটো মৰাৰ ধান্দাতে থাকে ৰজত পাটিদাৰ আছে ৰজত পাটিদাৰ নিউ প্লেয়াৰ হিচাপে য়ং প্লেয়াৰ হিচাপে অলপ ষ্টেবিলিটি দিয়ে তেখেত অলপ ৰখাই খেলটো মাজত কোহলীয়েও ৰখায় খেলটো তেওঁলোকৰ দুজনেই আছে ৰখোৱা কোহলি হাফ ডুপ্লেচিছেও ৰখায় আৰু ৰজত পাতি দেও ৰখায় সেইটো এটা ভাল দিশ ৰখাবও পাৰে লগতে এটেকিঙো কৰিব পাৰে বাকী গ্লেণ্ড মেক্সুৱেল ৰখোৱাৰ ধান্দাত নাথাকে গ্লেণ্ড মেক্সুৱেল এনি টাইম মাৰ ধাৰৰ ধান্দাত থাকে মাৰ ধাৰ ৰখাৰ ধান্দাত থাকে আৰু এজন খেলাব পাৰে মোহি পাল লমৰ তেখেতটো মাৰ ধাৰৰ ধান্দা এটা থাকে দুই এক দুই অভাৰ দিবও পাৰে টিমক বলিং কৰি ঠিক সেইদৰে চাহবাজ এমতটো মাৰ ধাৰৰ ধান্দাই অলপ বাৰু ষ্টেবিলিটি দিয়ে তথাপিতো বেছি এটেকিঙে কৰা দেখা যায় দিনেশ কাৰ্তিকৰটো ক'বই নালাগে এনি টাইম মাৰ ধাৰৰ ধান্দাত থাকে গতিকে আপোনালোকে যদি চাই মাৰ ধাৰৰ যিটো ধান্দাত থকা প্লেয়াৰ বহুত আছে সিফালেও মাৰ ধাৰৰ ধান্দাত থকা প্লেয়াৰ আছে সিফালেও কিন্তু বহুত মাৰ ধাৰৰ ধান্দাত থকা আছে গতিকে সেইবাবে যিহেতু বেছি এটেকাৰ আছে হিটাৰ আছে সেইবাবে মানে ভবা হৈছে যে এইখন বহুত বেছি ৰান হ'ব পাৰে যদিহে হিটাৰসকল চলিবলৈ হয় হিটাৰসকল সদায় নচলে বাৰু তথাপিতো মৰাৰ ধান্দাত থকা প্লেয়াৰ আছে আৰু ৰসুৱা অলপ কমেই আছে চ' এতিয়া পিটছৰ লগতো কথা আহিব যদিহে পিটছখন বলিং পিটছ হৈ গ'ল তেতিয়াতো ৰখাব পৰা মানুহ লাগিব গতিকে সেই তেতিয়া আৰু ৰখাব পৰি পাৰিব যিটো টিমে সেইটো বেছি জিকি আমাৰ বিজিকাৰ চাঞ্চ থাকিব চ' তেনেকুৱা ধৰণৰ কথা আহি পৰে গতিকে ৰখোৱাটো কেতিয়াবা টি টুৱেণ্টি ক্ৰিকেটত প্ৰয়োজনীয় হয় ষ্ট্ৰাইক ৰো টেট কৰাটো প্ৰয়োজনীয় হয় অকল যে ছিক্স বা ফ'ৰ মাৰিয়ে খেল জিকিব সেইটো কথাও নহয় চ' আমি যদি ক'বলৈ যাওঁ বলিঙৰ কথা হাছাৰাংগাই কেতিয়াবা কেতিয়াবা বেটতো অৱদান দিব পাৰে প্ৰয়োজন হ'লে আৰু বলিঙত তেওঁ এইবাৰ ভাল ফৰ্ম গৈছে হাচাৰাংগাৰ পৰা বহুতে আশা কৰা নাছিল তেনেকুৱা বলিং বহুতে প্ৰথমতে সন্দেহ কৰিছিলে যে এনেকুৱা ধৰণৰ হাচাৰাংগাক ল'লে ইমান দাম দি কিবা কৰিব পাৰিব জানো কিন্তু আমি দেখিলোঁ যে হাছাৰাংগাই টপ ক্লাছ প্ৰদৰ্শন কৰিলে এইবাৰ চ' আৰ চি বিৰ সমৰ্থকসকলে আশা কৰিব যে হাছাৰাংগাই সেইটো ফৰ্ম অব্যাহত ৰাখক এই খেলখনৰ ক্ষেত্ৰত হাছাৰাংগাই যদি উইকেট ল'ব পাৰে তেতিয়া আৰ চি বিৰ কাৰণে ভাল এটা প্লাছ পইণ্ট হয় খেল জিকেও তেওঁলোকে হাছাৰাংগাই এফেক্ট একে এফেক্টিভ হ'লে খেলখনত ঠিক সেইটো আমি যদি ক'বলৈ যাওঁ হজ ছেজলবোৰত প্ৰপাৰ টি টুৱেণ্টি বলাৰ ক'বই নালাগে বহুত খেল জিকাই থৈছে চাৰিটা পাঁচটা উইকেট লৈ গতিকে হেজলউডৰ ওপৰত বহুত আশা কৰিব হেজলউডৰ ওপৰততো পেচ এটাকৰ আশা থাকিবই তেওঁলোকৰ এজন বহুত এটা মানে বৰ্তমান সময়ত চিন্তাৰ কাৰণ হৈ আছে মহম্মদ চিৰাজ মহম্মদ চিৰাজে ইমান ভাল প্ৰদৰ্শন কৰিব পৰা নাই গোটেই এইবাৰ আই পি এল ছিজনটোত আৰু বেছি মানে ৰাণ খৰচ কৰা দেখা গৈছে মহম্মদ চিৰাজে একমাত্ৰ চিন্তা বলিঙৰ ক্ষেত্ৰত বাকী বলিংটো যদি চাবলৈ যায় আৰ চি বিৰ বলিংটো তুলনামূলকভাৱে এল এছ জি বলিঙতকৈ ভাল মই দেখিবলৈ পাইছোঁ চ' বলিঙৰ ক্ষেত্ৰত এসাপ আগুৱাই যাব বুলি ক'ব বিচাৰিছোঁ এল এছ জিতকৈ আৰ চি বি কাৰণ এল এছ জিৰ প্লেয়াৰসকলে কোনো বেছি সময়ত আমি দেখিছিলোঁ পিটন খাই যোৱা দেখা যায় আভেজ মৌচিন আদিয়ে বিছ নৈও উইকেট ল'ব পৰা নাই কিছুমান মেচত গতিকে সেইফালে যদি চাই আপোনালোকে আৰ চি বি আগত থকা দেখিবলৈ পোৱা যাব কিন্তু বেটিঙৰ ক্ষেত্ৰত ফিফটি ফিফটি বেটিঙৰ ক্ষেত্ৰত কম্পেৰিজন যদি আপোনালোকে কৰিবলৈ যায় দুয়োটা টীমত হিটাৰো আছে আৰু ৰখোৱা মানুহো আছে ৰখোৱা মানুহৰ ক্ষেত্ৰত ষ্টে কিন্তু ষ্টেবিলিটিটো মই আৰ চি বিৰ ফালে অলপ বেছিকৈ দেখিবলৈ পাইছোঁ কাৰণ ফ বা কোহলি এই দুয়োজনে বেছিকৈ ৰখাই ৰ'দত পাতিদৰে বেছিকৈ ৰখাব পাৰে হিটিঙো কৰে মাজে মাজে চ' ৰখোৱাৰ ক্ষেত্ৰত অলপমান আৰ চি বিৰ ক্ষেত্ৰত সেইফালে পালৰা ভাৰী বুলি ক'ব পাৰিম দগা পেলা ভাৰী বুলি ক'ব পাৰিম চ' মেইনলি সেইখিনি কথা যদি চোৱা যায় হিটাৰটো আছে দুয়োটা টিমত আৰু আৰ চি বি ফালে অলপমান মানে বেছি ঢাল খোৱাৰ নিচিনা দেখিবলৈ পাইছোঁ যিহেতু ৰখোৱা মানুহ বেছি আছে আৰু এক্সপিৰিয়েঞ্চটো আৰ চি বি বেছি আছে সেইটো আটাইতকৈ ডাঙৰ কথা এক্সপিৰিয়েঞ্চ অভিজ্ঞতা খেলত বহুত ডাঙৰ কথা হয় অভিজ্ঞতাটো আৰ চি বি ফালে মই বেছিকৈ দেখিবলৈ পাইছোঁ এল এছ জিতকৈ যিটোৱে নেকি তেওঁলোকক সহায় কৰিব এইখন খেলৰ ক্ষেত্ৰত প্লেইং ইলেভেন এনেকুৱা হ'ব পাৰে কে এল ৰাহুল আৰু কুইণ্টন দিককে অপেনিং কৰিব দীপক হুদা কুৰ্ণাল পাণ্ডিয়া আয়ুষ বাদনী মাৰ্কাছ টইনিছ জেচন হোল্ডাৰ দুষ্ণা চমিৰা আভেজ খান মহচিন খান আৰু ৰবি বিষ্ণই গতিকে এটা ষ্টেবল প্লেয়িং ইলেভেন নিচিনা লাগিছে কিন্তু এটা কথা বেয়া যে এওঁলোকে শেষৰ কেইখনমান খেলত যথেষ্ট বেয়া প্ৰদৰ্শন কৰা দেখা গৈছিলে সেইটো অলপ চিন্তাৰ কাৰণ হ'ব আৰ চি বি টিমৰ কথা ক'বলৈ গ'লে ফাফ ডুপ্লেচি আৰু বিৰাট কোহলি অপেনিং কৰিব গ্লেন মেক্সুৱেল ৰজত পাটিদাৰ মহিপাল ৰমৰ শ্বাহবাজ আহমেদ দীনেশ কাৰ্তিক ৱান ইণ্ডো হাছৰাঙা হৰ্চল পেটেল যছ হেজলবুড আৰু মহম্মদ চিৰাজ এনেকুৱা হ'ব পাৰে তেওঁলোকৰ প্লেয়িং ইলেভেন পিটছ ৰিপৰ্টৰ কথা ক'বলৈ গ'লে আগৰ ৰেকৰ্ড অনুসৰি ইডিয়ান গাৰ্ডেনৰ পিটছ বলাৰতকৈ বেটাৰৰ বাবে বেছি উপযোগী যদিও স্পিন বলাৰসকলে ইয়াত বেছি সুবিধা পোৱা দেখা যায় অৱশ্যে কোনো কোনো ক্ষেত্ৰত পিট্চ বলাৰে ভাল কৰিলেও এই ষ্টেডিয়ামখনত বেছিকৈ স্পিনৰ যাদুহে চলা দেখা যায় বা তাৰ বাবে ইয়াক জনা যায় ইয়াত বৰ্তমানলৈ আই পি এলৰ ছখন প্লে অফ মেচ অনুষ্ঠিত হৈ গৈছে য'ত পাঁচবাৰ প্ৰথম বেটিং কৰা টীম জিকিছে আৰু মাত্ৰ এবাৰ দ্বিতীয় বেটিং কৰা টীম জিকিবলৈ সক্ষম হৈছে গতিকে সেইটো এটা উল্লেখযোগ্য ৰেকৰ্ড বুলি ক'ব লাগিব এই খেলখনত কোন জিকিব আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আপোনালোকে কাক সমৰ্থন কৰিব সেই সন্দৰ্ভত জনাবলৈ নাপাহৰিব যদিহে ভিডিঅ'টো ভাল লাগিলে এটা এটা লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব চেনেলটোত ক্ৰিকেট সন্দৰ্ভত আই পি এল সন্দৰ্ভত বহুত ভিডিঅ' আছে ভিডিঅ'ৰ সমাহাৰ আছে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি পচন্দ অনুসৰি চাব পাৰে তেতিয়ালৈকে ধন্যবাদ